হেল্ল' এভৰিৱান প্ৰথমে মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ সন্ধিয়া চাহৰ লগতে হওক বা ল'ৰা ছোৱালী টিফিনত বনাই দিব পৰাকৈ খুব এটা সহজ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু ৰেচিপিটো হৈছে চীজ মিনি চেণ্ডউইচ আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই নিশ্চয় ভাল পাব চীজ চেণ্ডউইচ বনাবৰ কাৰণে প্ৰথমতে যেতিয়া পেনখন ভালদৰে গৰম হৈছে ইয়াতে এচামুচ বাটাৰ দি বাটাৰখিনি ভালদৰে গলিবলৈ দিছোঁ আৰু ইয়াত এতিয়া মই অলপমান একেবাৰে মিহি মিহিকৈ কাটি লোৱা গাজৰ আৰু এয়া কেপচিকাম লৈছোঁ এতিয়া এই গাজৰ আৰু কেপচিকামখিনি মাত্ৰ 2 মিনিটমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম একেলগতে ইয়াত অলপমান মিহিকৈ কাটি ৰখা পিঁয়াজো যোগ কৰি দিছোঁ গোটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ ইয়াত এতিয়া প্ৰয়োজন মতে নিমখ অকণমান চাট মছলা আৰু অকণমান জালুকৰ গুড়ি যোগ কৰি দিছোঁ জালুকৰ গুড়ি ইয়াত একেবাৰে কম পৰিমাণে ব্যৱহাৰ কৰিছোঁ এতিয়া ইয়াত মই একেবাৰে কম পৰিমাণে চিলি ফ্লেক্স আৰু অৰিগেনো ব্যৱহাৰ কৰিছোঁ চেণ্ডউইচত খুব ধুনীয়া এটা টেষ্টৰ লগতে ধুনীয়া এটা গোন্ধও আহে যদি আপোনালোকৰ ওচৰত ইয়াৰ ব্যৱস্থা নাই তেতিয়াহ'লে এই পাৰ্টটো স্কিপ কৰিব একেবাৰে কম পৰিমাণে ব্যৱহাৰ কৰিছোঁ গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু এতিয়া গেছটো অফ কৰি দিছোঁ এইখিনি ঠাণ্ডা হ'বৰ কাৰণে এতিয়া বাতি এটালৈ উলিয়াই ৰাখিছোঁ ভালদৰে গোটেইখিনি ঠাণ্ডা হোৱাৰ পিছত ইয়াত এতিয়া একেবাৰে মিহি মিহিকৈ কাটি ৰখা অলপমান বিলাহী যোগ কৰি দিছোঁ আৰু একেলগতে ইয়াত 2 চামুচ ভেজ মেয়নিজ যোগ কৰিছোঁ এতিয়া গোটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ এতিয়া দুখন হোৱাইট ব্ৰেড লৈছোঁ আৰু প্ৰথমখন ব্ৰেডত খুব ভালদৰে এনেকৈ বাটাৰ সানি লৈছোঁ ব্ৰাউন ব্ৰেডো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু আনখন ব্ৰেডত এতিয়া মই আটাইতকৈ টেষ্টি ইনগ্ৰিডিয়েণ্ট এটা ব্যৱহাৰ কৰিছোঁ এইটো হৈছে ধনিয়াৰ চাটনি চেণ্ডউইচ যদি আপোনালোকে এনেকৈ আগতে ধনিয়াৰ চাটনি দি খোৱা নাই কেতিয়াবা ট্ৰাই কৰি চাবচোন সঁচাকৈ ইয়াৰ টেষ্টটো বহুত বেছি টেষ্টি হয় আৰু এতিয়া বজাৰত প্ৰচুৰ পৰিমাণে ধনিয়া পাত পোৱাই যায় এতিয়া যিখন ব্ৰেডত বাটাৰ সানি ৰাখিছিলোঁ তাত অলপমান সৰু সৰুকৈ কাটি ৰখা পিঁয়াজ আৰু প্ৰথমতে বিলাহী দি ল'লোঁ আৰু ইয়াত এতিয়া মই এপিচ চীজ স্প্ৰেড যোগ কৰিছোঁ ইয়াত আপোনালোকে গ্ৰেটেড চীজো দিব পাৰে আৰু যিখিনি মিক্সাৰ ৰেডি কৰি ৰাখিছিলোঁ মিক্সাৰখিনি অলপমান ইয়াতে দি চাৰিওফালে এনেকৈ ইভেনলি স্প্ৰেড কৰি লৈছোঁ ওপৰত আৰু অলপমান চীজ দি লৈছোঁ আৰু এইটো মই মজাৰিলা চীজ ব্যৱহাৰ কৰিছোঁ চেণ্ডউইচখন এতিয়া আমি বেক কৰিম তাৰ কাৰণে পেনখন যেতিয়া গৰম হৈছে ইয়াতে এচামুচ বাটাৰ দি ভালদৰে বাটাৰখিনি গলাই লৈছোঁ আৰু ইয়াতে এতিয়া চেণ্ডউইচৰ পিচটো দিছোঁ আৰু গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামত ৰাখিয়ে চেণ্ডউইচখন ক্ৰিস্পি হোৱাকৈ এখন ফ্ৰাই কৰিব লাগিব ওপৰৰ ছাইডটোতো এনেকৈ অলপ বাটাৰ সানি লৈছোঁ যেতিয়া ক্ৰিস্পি বা মচমচীয়া হয় তেতিয়াহে চেণ্ডউইচৰ আচল টেষ্টটো পোৱা যায় এয়া চাওক পাতল এটা ৰঙচুৱা ৰং আহিছে এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু এই চেণ্ডউইচখন আজি মই 2টা ষ্টেপত বনাইছোঁ প্ৰথম ষ্টেপটো ইয়াতে কমপ্লিট হৈছে চেণ্ডউইচখন এতিয়া মই তললৈ নমাই লোৱাৰ পাছত চেণ্ডউইচখনৰ ওপৰৰ ছাইডটোত অলপমান টমেটো চচ আৰু এয়া পিজ্জা পাস্তা চচ লৈছোঁ ভালদৰে 2টা চচ মিলাই লৈছোঁ চেণ্ডউইচখনৰ এটা ছাইডত সানিছোঁ মানে ওপৰৰ ছাইডটোত মই এনেকৈ খুব ভালদৰে লগাই লৈছোঁ পিজ্জা পাস্তা চচ নাথাকিলে আপোনালোকে ইয়াত অকল টমেটো চচো ব্যৱহাৰ কৰিব পাৰে আৰু এইটো আজি যিহেতু চীজ চেণ্ডউইচ গতিকে মই এতিয়া ওপৰত যথেষ্ট পৰিমাণে মজাৰিলা চীজ যোগ কৰি দিছোঁ ওপৰত একেবাৰে কাটি ৰখা পিঁয়াজ আৰু অলপমান বিলাহী যোগ কৰি দিছোঁ আৰু একেবাৰে কম পৰিমাণে অৰিগেনো আৰু চিলি ফ্লেক্স ইয়াতে যোগ কৰিছোঁ আৰু চেণ্ডউইচখনৰ এইটোৱে হৈছে ছেকেণ্ড প্ৰচেছ এতিয়া চেণ্ডউইচখন আকৌ 2 মিনিটৰ কাৰণে বেক কৰি ল'ম তাৰ কাৰণে মই পেনখন আগতীয়াকৈ গৰম কৰি বাটাৰ সানি ৰাখিছিলোঁ এতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ৰাখিছোঁ মানে একেবাৰে কমাই দিছোঁ কাৰণ চেণ্ডউইচখন আমি আগতীয়াকৈ বেক কৰি ৰাখিছিলোঁ গতিকে এইখন বহুত বেছি সময় বেক কৰিব নালাগে 2 মিনিটৰ পিছত চেণ্ডউইচখন ৰেডি হৈ গৈছে যদি আপোনালোকে অভেন ব্যৱহাৰ কৰে তেতিয়া এইখন ইয়াত 5 মিনিটৰ কাৰণে বেক কৰিব এতিয়া মই চেণ্ডউইচখন একেবাৰে মিনি সাইজত কাটি লৈছোঁ
আৰু এতিয়ালৈকে যদি আজিৰ এই ৰেচিপিটো চাই ভাল পাইছে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব নিজৰ বন্ধু-বান্ধৱীৰ মাজত লগতে মোৰ চেনেলটোত যদি এতিয়ালৈকে আপোনালোকে সাবস্ক্ৰাইব কৰা নাই বা পোন প্ৰথমবাৰৰ বাবে যদি চেনেলটোত ভিজিট কৰিছে তেতিয়াহলে সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলটো প্ৰেছ কৰি থব তেতিয়া মই আহিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশন বিলাক আপোনালোকে পোন প্ৰথমেই পাই থাকিব এনেকৈ বনাই সন্ধিয়া চাহৰ লগতেই হওক বা ল'ৰা-ছোৱালী টিফিনতো দিব পাৰি আৰু লগত টমেটো সস বা যিকোনো চাটনি লৈ খাব পাৰি কেতিয়াবা ট্ৰাই কৰি চাব আৰু ৰেচিপিটো কেনেকুৱা পালে কমেন্টত জনাবলৈ নাপাহৰিব তেতিয়াহলে আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে আৰু আজিৰ এই ভিডিঅ'টো শেষৰলৈকে চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছো